যোৰহাটৰ গৰিমামণ্ডিত উচ্চ শিক্ষা প্ৰতিষ্ঠান চীনামৰা মহাবিদ্যালয়ে সম্পূৰ্ণ কৰিলে 28টাকৈ বছৰ। সফলতাৰ সোণালী বাটেৰে আগবাঢ়ি মহাবিদ্যালয়খনে উদযাপন কৰিলে 29তম প্ৰতিষ্ঠা দিৱস। এই উপলক্ষে মহাবিদ্যালয়খনত আয়োজিত হয় মুকলি সভা। মহাবিদ্যালয়ৰ সংগীতেৰে আৰম্ভ কৰা হয় এই মুকলি সভা। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি মহাবিদ্যালয়খনে সম্বৰ্ধনা জনাই সুৰেশ বৰুৱা, যোগেন দত্ত, গুণেশ্বৰ গগৈ প্ৰমুখ্যে কেইবাজনো বয়োজ্যেষ্ঠ ব্যক্তি। মুকলি সভাতে উন্মোচন কৰা হয় মহাবিদ্যালয়খনৰ অসমীয়া শিক্ষাতত্ত্ব আৰু দৰ্শন বিভাগৰ মুখপাত্ৰ। শৈক্ষিক ৰাজধানী যোৰহাটৰ এখন অগ্ৰণী শিক্ষা অনুষ্ঠান হৈছে চীনামৰা মহাবিদ্যালয়। এই মহাবিদ্যালয়খনে আজি 29টা বসন্ত গৰকী 29তম প্ৰতিষ্ঠা দিৱস পালন কৰিছে। এই মহাবিদ্যালয়খনে জন্মলগ্নৰে পৰা ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক ক্ষেত্ৰখনৰ লগতে সামাজিক, সাংস্কৃতিক আৰু বৌদ্ধিক সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত ছাত্ৰীসকলক চেষ্টা চলাই ছাত্ৰ ছাত্ৰীসকলক মানৱ সম্পদ হিচাপে গঢ়ি তুলিবলৈ চেষ্টা কৰি আহিছে। এই মহাবিদ্যালয়খনৰ আজিৰ এই 29তম প্ৰতিষ্ঠা দিৱসৰ এই পবিত্ৰ ক্ষণত নিউজ 24 নৰ্থ ইষ্টৰ পৰিয়ালৰ তৰফৰ পৰাও আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কেমেৰাত অৰিন্দমৰ সহযোগত যোৰহাটৰ পৰা ঋতুৰাজ বৰা, নিউজ 24 নৰ্থ ইষ্ট।